Hello everyone, another minivlog le সকলোকে স্বাগতম জনাইছো। আজি ডিনাৰত বনাবলৈ লৈছো এয়া এইফালে চিকেন অকনমান লৈ আহিছিলো এফালে যাওতে আৰু এইফালে চিকেন বনাব ষ্টাৰ্ট কৰি দিলো ৰাতি ময়ে আৰু চিকেন আনিলে তো ময়ে বনাব লাগিব। আমাৰ মায়ে মানে চিকেন তেনেকে নবনাই আৰু নবনাই আৰু এইফালে মই ধুনিয়াকে পিয়াজখিনি ভাজিলে এইফালে মাংসখিনি বহাই দিলো আৰু মোৰ মাংসৰ ভিতৰত ফেভাৰিট হ'ল চিকেন। আৰু বেলেগ মাংস মই ভাল পাওঁ কিন্তু অনলি ভালহে পাওঁ মানে ফেভাৰিট নহয়। চিকেন মোৰ সবতকে বেছি ফেভাৰিট হয়। আৰু এইফালে ৰুটিও হ'ব হৈছে প্ৰায় আৰু এইফালে মোৰ মাংসও হ'ব হৈছে। তাৰ পিছত মায়াৰ যেতিয়া ৰুটি হৈ গ'ল তেতিয়া মই ক'লো অকনমান মোক ভিডিঅ' কৰি দে, তেতিয়া আৰু মায়ে ভিডিঅ' কৰি দিলে। ইমান এটা ভাল হোৱা নাই বাৰু আৰু মোৰ কেমেৰাটো মানে মোবাইলটোৰ কেমেৰাটো অকনমান বেয়া হৈ আছে, সেইকাৰণে মই ভিডিঅ'বোৰ ভালকৈ দিয়া নাই। মই লাহে লাহে দিম। আৰু এইফালে আকৌ ভাজা মাংস খোৱাটো একদম মানে লাগিবই আৰু ভাজা মাংস বনালে। আৰু এইফালে ভাজা মাংসও খালোঁ আৰু এইফালে গোটেই ৰেডি হৈ গ'ল। এয়া খাবলৈ বহিলোঁ ৰাতিৰ সাজ। এয়াই আছিলে আজিৰ মিনি ব্লগ।